সকলকে স্বাগতম জানাইছো মোর অন্য ভিডিওলো। আজি কেইদিনমান আগতে আমি মহামৃত্যুঞ্জয় মন্দিরলৈ গৈছিলো, তাৰে কিছুমান ক্লিপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো। সেই ভিডিঅ' ইমান ভাল নাই হোৱা, তথাপিও শ্বেয়াৰ কৰি দিলো। তার মুখর ভাষক ফাইনালি মন্দির আহিলো, কিন্তু মন্দিরত এটাও ভিডিও নবনালো, কেবল ফটোহে তোলা গলো। তো ফটোবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো, চাই দেখিব ভিডিঅ'টো সম্পূৰ্ণকৈ। যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ।